কথোপকথন সকলো জানিও আজি অপেক্ষা কেতিয়ানো খুলি কোৱা হ'ব এই ভাল পোৱা কথা গৌতম নাথ আদিত্ৰী জিম্মাচি বৰা গৌতম নাথ এটা সন্ধিয়া এটি জোনাকী দূৰৈত বাজি থকা এটি অন্যতম আহি সৌ যুৱহাতৰ কাষতে নাচে বাহ এইটো কি আছিল কবিতা সংলাপ নে নে মুখত আহি গ'ল নে আকৌ প্ৰেম নাজানো কোৱা না কি যদি প্ৰেম নহয় সি কবিতাও নহয় আৰু যদি কবিতা হয় তেন্তে তাক প্ৰেম বুলিব পাৰি মানে প্ৰেম হলে কবিতাৰ শব্দ ওলায় আৰু যেতিয়াই কবিতাৰ শব্দ ফুটে প্ৰেম হয় বাৰু কোৱাচোন কবিতা আৰু প্ৰেম কি মানে কেনেকৈ হয় যেতিয়া চাহ খেদি ফুৰা মানুহে সপোন দেখে ডাৱৰবোৰ ফুল হয় নদী চাদৰ হয় যেতিয়া নিসংগতাই আৱৰি ধৰি মনৰ খবৰ লয় মৰিচিকা ধৰি পিয়াহ পৰুৱাই পানী খায় তেতিয়াই প্ৰেম হয় তেতিয়াই কবিতা হয় হে কি বকি আছা তুমি পাগল হোৱা নাইতো পাগল নাজানো লক্ষণবোৰৰ সৈতে চিনাকি নহয় বুজি পোৱা বৰ টান নিশা উলংগ নদীখনে তৰা কথা অলংকাৰ পিনে জোনবাৰ ফুট লৈ ডাৱৰবোৰ বুকুত পিন্ধে হাঁহি মাৰে আৰু কহুৱাবোৰে সেমেকা শীতৰ ৰুম লৈ টোপনি দিনৰ ব্যস্ত নদীখনকে সপোনত দেখে এতিয়া তুমিয়েই কোৱাচোন মাথো দিনৰ মুখখন চাই কহুৱাবোৰে নদীখনৰ মনটো কেনেকৈ বুজিব কিবা বুজি পালা কনফিউজ কিন্তু কহুৱাবোৰেতো সেই ব্যস্ত নদীখনকে ভাল পায় নদীখন যিয়েই নহওক যেনেকুৱাই নহওক কাষৰতে ৰৈ চাই থাকে আৰু নদীখনে যদি কহুৱাবোৰে তাইক ভাল পায় বুলি জানেই এদিননো টোপনিৰ পৰা উঠি কথাবোৰ কৈ নিদিয়ে কিয় মৰমবোৰ আৰু বাঢ়ি যাবচোন হয়নে নহয় কথাটো অৱশ্যে নোহোৱা নহয় চাওচোন কোনেনো প্ৰথম কাক মনৰ কথা কয় মনৰ কথা বোলে জোনাকত ক'ব লাগে আন্ধাৰ আহিলেও যেন পোহৰাই ৰাখে জোনাক আহিলে ক'ব চাগে কোনোবাই আচ্ছা এয়াই তাৰ মানে প্ৰেমেই আছিল নাজানো এয়া যদি এটা কবিতা নহয় তেন্তে এয়া এটা প্ৰেমো নহয় আৰু যদি এয়া প্ৰেম তেন্তে ই এটা কবিতা জোনাক আহিব দিয়া সকলো গম পাবা ওকে ঠিক আছে মাথো পচুৱাই কহুৱাবোৰক জোকাই গ'লে নদীৰ খঙত বানপানী নহ'লেই ৰক্ষা ইমানবোৰ জানিও যেন আজি সকলো খুলি কোৱা নহয় ইজনে আনজনক প্ৰেম কবিতা সংলাপ এইবোৰ যিয়েই নহওক হৃদয়ৰ অনুভূতিবোৰ ওলাই অহাৰ পাছতহে নাম পায় প্ৰেম কবিতা সংলাপ কেতিয়াবা নদীখনো হেৰাই যায় কেতিয়াবা কহুৱাবোৰ নৈৰ বুকুতে জাপ দি জাহ যায় কেতিয়াবা কোনোবা পচুৱাই থপিয়াই লৈ যায় সেই নদীৰ ঘাটৰ পৰাই কহুৱাবোৰ এতিয়াও তুমি ক'বানে জোনাক আহিব দিয়া বুলি সকলো জানি আজি অপেক্ষা কেতিয়ানো খুলি কোৱা হ'ব এই ভাল পোৱা প্ৰেম আৰু কবিতা যদি প্ৰেম কবিতা নহয়
কবিতাও প্ৰেম হ'ব নোৱাৰে। এয়াই কথোপকথন সকলো জানিব যেন অপেক্ষা মনৰ কথাবোৰ খুলি কোৱাৰ